এইয়া চক টিসি পয়েন্টৰ এইটো আমাৰ মসজিদটো হয়। মৰ্নিং সকলোকে শুভ প্ৰভাত। কি বৰষুণ দিলে এতিয়া, যোৱাকালিও দিলে, গোটেই পানী পানী হৈ দিছে, গোটেই পানী পানী। চিংকি পিংকি চিংকি পিংকি চিংকি পিংকি কিবা এটা খাবলৈ দি দিওঁ। যোৱাকালিৰ পৰা খুব বৰষুণ। গছৰ ডাল ভাগি পেলালে একদম, ভাগিছে চেগুন দুপাই ডাল ভাঙি পেলালে কালি ধুমুহাই। চাওক কি সুন্দৰ লাগিছে। বগৰীজোপা ফুলিছে আৰু, একদম বাপ মাতি দিওঁ অলপ। শুনো কোৱা কি হ'ল। অঁ দি দিওঁ সিহঁতক। চিংকি পিংকি ল খাই ল, এই ল খাই ল, বিৰাট ভাল পায় ইয়াতে বাবাত। ডিউটিৰ পৰা আহোঁতে কিমান বৰষুণ, কিমান কষ্ট কৰি আহিছোঁ। চবেও মানে কালি ৰাস্তাত মানে যিসকলে ওলাই গৈছে মানে গম পাইছে আৰু কেনেকুৱা লাগিছে, কিমান মানে বোকা, মানে যিমান ড্ৰেইনৰ পানী, গুৱাহাটী যিমান লেতেৰা, চব ওলাই আহিছে ৰাস্তালৈ। আহকচোন কালি কেনেকৈ আহিছিলোঁ চাওঁ অলপ, গুৱাহাটীখন কেনেকুৱা হয় বৰষুণ দিলে অলপ চাওঁ। আহক, আচৰিত পাইছোঁ কালি নোহোৱা জেগাটো মানে পানী কিছুমান দেখা পালোঁ। ইমান মানে সেনেকুৱা জেগাত পানী হ'ব যে আশা কৰিব নোৱাৰি। মানে নেহেৰু ষ্টেডিয়ামৰ ফ্ৰণ্টত, আপোনাৰ বি বৰুৱা কলেজৰ মানে গেটৰ ফ্ৰণ্টত, তাৰপিছতে আমাৰ সেই টি চি পইণ্টৰ সেইখিনি মছজিদটোৰ ওচৰত, তেনেকৈ চাওঁচোন। আৰু অনিল নগৰ, নবীন নগৰ এইখিনিতো ক'ব নাযাওঁ, সেইটোতো গোটেই অসমে জানে। এইয়া চক টি চি পইণ্টৰ এইটো আমাৰ মছজিদটো হয়, টি চি পইণ্ট। ইয়াত চক পানী কেনেকৈ ভিৰ, পানী জমা হৈছে কেনেকৈ, জোতা চোতা গোটেই ভিজি গ'ল, পানীয়ে পানী ৰাস্তাত। অঁ গৈ আছোঁ। কিমান দূৰ যাম, বেছি নহয়, আকৌ ৰখিবই লাগিব। পিছফালৰজনে হৰ্ণ মাৰিছে, কিমান দূৰ যামনো, আকৌ ৰখিবই লাগিব বুলি কৈছোঁ। এই চাওক কিদৰে চলাইছে। এইডোখৰ জেগাত এনেকৈ পানী না, আজি ঘৰ কেইটাত পাওঁগৈ ঠিক নাই আৰু, আজি ঘৰ কেইটাত পাম ঠিক নাই আৰু। অ'কে অ'কে গৈ আছোঁ। এয়া টি চি পইণ্টৰ মছজিদটো। অলপমান খুলি দিছে গতিকে আগুৱাই গৈছোঁ। বাপৰে কিমান পানী। বৰষুণত ভিজি ভিজি আহি পালোহি ঘৰ। এতিয়া ওলাইছোঁ, একাপ কফি চাহ, কফিকে খাই দিওঁ। কফি, কফিৰ লগত চিকেন পকোৰা, চিংৰা। বৰষুণত ভিজি ভিজি আহিলোঁ একদম। খুব পানী হৈছে ৰাস্তাই ৰাস্তাই, কিছুমান জেগাই জেগাই খুব পানী আৰু বিৰাট ভিৰ হৈছে একদম।
আমি গোটেইকেইটাই জাপানত যে দেখুৱাই যে জাপানত তোমাৰ মাটি পকাতে বহে তেনেকৈ বহি লৈছোঁ আৰু আজি ক্ৰিকেট খেল আছিল খেলখনো কেনচেল হ'ল বৰষুণৰ কাৰণে সেই গতিকে খেলৰ ফালৰ পৰাও মানুহখিনি মানে ওলাই গ'ল ওলাই যোৱাৰ কাৰণেও ভিৰ হ'ল তাৰপিছতে আকৌ বৰষুণৰ কাৰণেও ভিৰ বিৰাট মানে আজি আজিৰ নিচিনা জামত ফচা নাই আৰু বৰষুণ দিলেও এনেকুৱা জাম নহয় আজি যেনেকুৱা হ'লে দেখা পালে কেনেকুৱা ভিৰ আছিল কেনেকুৱা কালি পৰিৱেশ ৰাতি মানুহবোৰ কিমান আলাই আথানি ৰাস্তাৰ মাজত তে আজিলৈ ইমানে আৰু আজি ছানডে সকলোৱে ফূৰ্তি ফাৰ্তা কৰক ক'ৰবাত ফুৰিবলৈ যাওক দিনটো ভালকৈ পাৰ কৰক তেতিয়াহ'লে কালিলৈ আকৌ লগ পাম আহিছোঁ সকলোকে বাই বাই তুমি ভিডিঅ' কৰিলা